অৱশেষত বিবাহপাশত আৱদ্ধ হ'ল আমাৰ সকলোৰে মৰমৰ মোহন অৰ্থাৎ বেহাৰবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতা দীপজ্যোতি কেউট হয় বন্ধু বান্ধৱীসকল দীপজ্যোতি কেউটে যুগ্ম জীৱনৰ পাতনি মেলিলে নগাঁও তেলীয়া পহুকটা গাঁৱৰ নিজ বাসগৃহতে আয়োজন কৰা হয় হৈছে দীপজ্যোতি কেউটৰ বিবাহ অনুষ্ঠান যোৱাকালি বিবাহপাশত আৱদ্ধ হোৱাৰ পিছতে আঠ ফেব্ৰুৱাৰীত আয়োজন কৰা হৈছে অভ্যৰ্থনা অনুষ্ঠান কিন্তু দীপজ্যোতি কেউটৰ কইনা কোন ক'ত ঘৰ কি নাম জানিব পৰা মতে দীপজ্যোতি কেউটৰ কইনাৰ নাম হৈছে বিদিশা হয় বন্ধু বান্ধৱীসকল কমলৰ ভৈণীয়েকৰ সৈতে নহয় বিয়া নগাঁও দিফলু বিদিশা ভূঞাৰ সৈতেহে ধনখ্যাত দীপজ্যোতিৰ বিয়া আৰু মোহনৰ সখীৰ ৰূপত দেখা গৈছে জনপ্ৰিয় অভিনেতা ৰিণ্টু বৰাক আৰু আমাৰ চেনেলৰ তৰফৰ পৰা অভিনেতাগৰাকীলৈ যুগ্ম জীৱনৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিলোঁ তেওঁলোকৰ আহিবলগীয়া যুগ্ম জীৱনটো সুন্দৰ হওক সুখৰ হওক তাকেই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ